Hello everyone, mau gapa hari ready hari golo vlog buat apa lagi? Aduh, banyak kerja sih lagi. Hei karena alat dari ke vlog tuh start kori su, banyak besiye kerja sih lemo. Hei karena, aduh, itu ya sakit, apna lagi dekhi sih, mau sosma pinji loh su. Aduh, ini file akonman puhoto karena reflection hoy sih sosma zuro. Aduh man, hei karena apna lagi sakit dekhi punya sih sakit. Hindu itu ya mau first time mau kita try korim deh, mau kita parlor gue pernah, edin mau jadi college life orang sila jadi ya, mau friends kesini mana mau edin parlor loh gue sila trading korah boleh, ini mana hina kan suku kita a bos tu salary a hite aru a tu bos tu, jadi ya rosi dal di trade korah mana, sulih ini bukhal ya, jadi ya mana ini kuat pain aja mau suku panai tap tap ke puri asli, aru আর এই বস্তু দুটা মই পুরা ফুলি গৈছিল বিখত রাতি মই পুরা বিখাইছিল লাগে হেৰি নাহুনে মই লাষ্ট ট্রেডিং কৰিছিল তাৰ পিছৰ পৰা আৰু জীৱনত খৰাই নাই মই আৰু না যাও মই পালাৰলে ভয়তে সো আজি মই এটা ট্রাই মাৰিম টেন টেন এটা লৈ লৈছো এটা গুটে মই না জানো কেনেকৈ শেপ দিব লাগে মই না জানো কিন্তু এই কিতে কিবা এডাল এডাল কিবা চুলি এক্সট্রা এই তল সাইডত আছে এইখিনি মই উঠাবলে ট্রাই করিম মই হে করিলু কিন্তু জানো হইছে নাই শেপ টু মই না জানো দিবলে এটো এফালে এটো এনেকে করিলু আচ্ছা এটো এনেকে করিলু এতে সাই অলপ অলপ চুলি আছে মই না জানো গম না পাও আর এফালে চশমা পিন্ধু দিয়ে তো চুলি থাকিলেও গম না পাও হৰু হৰু আর জি বিখাইছে বাপৰে এতিয়া মই ভাতখিনি পটাপটকৈ বনাই লওঁগৈ তাৰপিছত আপোনালোকক লগ পাই আছোঁ দেই আৰু ভাত বনোৱাৰ আগতে মই এইখিনি লৈ আহিছিলোঁগৈ লাও কেইডালমান বাৰী পৰা আৰু ভাতকেৰেলা এইকেইটা আছিলে গোটেইকেইটা ছিঙি দিলোঁ আৰু দুটা জিকা পালোঁ আৰু ফুল পালোঁ ৰঙালাও ফুল আৰু বাৰীত একোৱে নাই ভৰিকেইটাই আছিলে সেইখিনি আনিলোঁ মই ভাত বহাই দিলোঁ নিয়াৰক চাব দিছিলোঁ ভাত কি হ'ল ভাত হোৱা নাই হেনো সি অফ কৰা নাই আগে তাৰপিছত সব বনাই মেলি ৰেডি আৰু কি বনাইছোঁ আজি মই ডিমগৈ শ্বেয়াৰ কৰিম আৰু এতিয়া নিয়ৰে বহিছে খাবলৈ কিচানৰ স্কোৱাছ মই বেয়া পাওঁ সিয়ে খাব এতিয়া মই নাখাওঁগৈ তাক মই এই কাপটোতে দিছোঁ একাপ এইটো কাপত একাপ মই কেৰাহী এটা গৰম হ'বলৈ দিলোঁ তাৰপিছত ঢাকোন দি পেলাই মই কি কয় বগা সৰিয়হ কেইটামান ফুটাই ল'লোঁ নহ'লে বৰ চিটিকে তাৰপিছত তাতে শুকান জলকীয়া আৰু জিৰা কেইটামান দি মই ৰঙালাও পাত আৰু কোমলীয়া ঠাৰিখিনি সিজাই লৈছিলোঁ কুকাৰতকৈ চিটি মৰাই সেয়া এতিয়া ভাজি আছোঁ অকণ নহৰু দি আৰু নিমখ হালধি দি জলকীয়া গুড়ি অকণো দিছোঁ এদিন এনেকৈ বনাই খাবচোন মই ছেকেণ্ড ডিছটোৰ কাৰণে ল'লোঁ এনেকৈ তেল তাৰপিছত মই ইয়াতে ঢালি দিলোঁ এয়া আলু এটা সৰু আলু লৈছোঁ তেনেই আৰু ৰঙালাও যিবোৰ দাঁত ঠাৰিবোৰ যিটো অকণ ডাঠ হৈ থাকে কোমলীয়াটো নহয় সেইটো লৈছোঁ আৰু অকণ সময় ভাজি ল'ব লাগিব বেছিকৈ ভাজিব লাগিব মই কমকৈ ভাজি লগে কিন্তু আপোনালোকে অকণ ঢাকন দি পেলাই ভাজি ল'ব সিজাই ল'ব বস্তুটো তেতিয়া খাবলৈ খুব ভাল হয় আৰু মই সেইদিনাখন জলদি আজি জলদি জলদি বনাই দিলোঁগৈ তাৰাতাৰিকৈ সেইকাৰণে মোৰ দেৰি হ'লগৈ আৰু এয়া হালধি এখন তাৰপিছত ইয়াতে অকণমান শুকান জলকীয়া যদি পাউডাৰ আছে সেয়াও অকণমান দি দিব এনেই কালাৰটোৰ বাবে এনেকৈ ভাজি ল'ব আৰু অকণ ঢাকোন দি পেলাই সিজাই ল'লে হ'ল এনেকৈ খাবলৈ খুব ভাল লাগে মই খাওঁ মাজে মাজে কেতিয়াবা মই পিঁয়াজটো পেষ্ট বনাই পেলাই সেনেকৈও বনাওঁ আজি আকৌ বেলেগ ধৰণে বনাম অকণ সেয়া অকণমান শুকান জলকীয়া গুড়া দিলোঁ মই বাদামটো বাকলিখিনি এৰাই বগা সৰিয়হৰ লগত পিচি লৈছিলোঁ আৰু লগতে এটা ডাঙৰ চাইজৰ পিঁয়াজো লৈ লৈছিলোঁ পেষ্ট বনাই ল'লোঁ একেলগে গোটেইকেইটা আৰু বেলেগ মচলা সেনেকৈ নিদিওঁগৈ আৰু এতিয়া যিখিনি মই পেষ্ট বনাই থৈছিলোঁ এই তিনিটা ইনগ্ৰিডিয়েণ্টছৰ মই দি দিম গোটেইখিনি আৰু হালধি পাউডাৰ নিদিবও পাৰে আপোনালোকে যদি ইচ্ছা নকৰে মই হালধি পাউডাৰ অকণ দি দিছিলোঁ যদি হালধি পাউডাৰ নিদিয়ে তেনেহ'লে অকণ বগা বগা হ'ব দেখিবলৈ কিন্তু খাবলৈ খুব টেষ্টি হয় যদি এইখিনি বস্তুখিনি সিজাই লোৱা হয় মোৰো সিদিনাখন খাবলৈ ভাল হৈছে আজি চৰি খাবলৈ ভাল হৈছে কিন্তু অকণমান সিজাটো মানে অলপ হেৰি দাঁত হৈ থাকিলে এই হেৰি নিচিনা ডাঠা নিচিনা হয় এই বস্তুটো খাবলৈ সেইকাৰণে খাবলৈ খুব ভাল হয়
আৰু এনেকৈ অলপ সময় ভাজি ল'ব বস্তুখিনি ভালদৰে ভাজি লোৱা হোৱাৰ পিছত অকণমান জোখমতে পানী দি উতলাই মেলি অকণ ঢাকোন দি সিজাই মেলি তাৰপিছত ৰেডিয়ে হৈ যাবগৈ খাবলৈ বুলি এয়া পানী দি পেলাই মই ঢাকোন মাৰি থৈছিলোঁ 20 মিনিটমানৰ কাৰণে কম জুইত আৰু এনেকৈ গোটেই ছাইডত লাগি গ'লগৈ বাদামখিনি এতিয়া হেতাখন দি এনেকৈ ছাইডে দি ছাইডৰ পৰা এৰাই ল'লেই হৈ যাব এনেকৈ আৰু এইটো খাবলৈ মই ভাল পাওঁ খুব ভাল লাগে এইটো খাবলৈ এদিন আপোনালোকে ঘৰত বনাই চাবচোন পিঁয়াজ দিও পাৰিব যদি বাদাম ইচ্ছা নকৰে খাবলৈ কোনোবাই তেনেহ'লে সৰিয়হটো ভালদৰে পেষ্ট বনাই ল'ব লগতে আগতে সৰিয়হটো বনাই পেষ্ট তাৰপিছত পিঁয়াজটো পেষ্ট বনাই ল'ব আৰু যদি আপোনালোকে আদা নহৰু দিব খোজে তেন্তে দিব পাৰে মই আদা নহৰু সেনেকৈ দিয়া নাইগৈ আদা নহৰু নিদিলোঁগৈ আৰু এয়াত এনেকৈ এয়াই হৈ গ'ল ৰেডি আমাৰ এতিয়া খাব পাৰিমগৈ হৈ গ'ল আমি দুয়োটাই শুই পেলাই উঠিলোঁগৈ এতিয়া নিয়ৰৰ কাৰণে অকণমান খোৱা বস্তু বনাই দিওঁ সি খাম বুলি কৈছে কিবা এটা তাৰপিছত তাক মই তাতে বহাই থৈ দিছোঁ ৰাইমছ লাৰ্ণ কৰিবলৈ দুটা ৰাইমছ দিছিলোঁ জানো কি কৰে নাজানো আজি যদি লাৰ্ণ কৰিবলৈ দিছোঁ লাৰ্ণ হোৱা নাই এটা হ'লেও লাগিব যদি নোৱাৰে আজি পিটনো দিম মই তাক নহ'লে স্কুল নগৈ নগৈ বৰ বেয়া হাবি থৈ গৈছে টিভি চাই চাই স্কুল যিহেতুকে বন্ধই দি দিছে একেবাৰে মানে নপঢ়া হৈ গৈছেগৈ পঢ়া শুনা একেবাৰে গৈছে আৰু বন্ধ হয় এতিয়া পিছফালৰ পৰা আহি মাতি আছে এটা ক'লেও হ'ব তুমি দুটা দিছিলোঁ এটা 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 ক'লেও হ'ব খুব ফূৰ্তি পাই গ'ল দুটা দিছিলোঁ যে এটা ক'ব এটা ক'লেও হ'ব বুলি কোৱা শুনি থাকিলে ইয়াতে কৈ আছোঁ যে সেইটো শুনিলেগে শুনাৰ পিছত এতিয়া আহি পেলাই পিছফালৰ পৰা মাতিছে মা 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 এটা ক'লেও হ'ব নি ৰাইমছ খুব ফূৰ্তি পাই গ'ল আৰু হ'ব বাৰু আজি এটাই কৰক এটাকে কৈ দিয়ক আৰু মই এতিয়া তাৰ কাৰণে খোৱা বস্তু অকণ বনাই আছোঁ পোৱালি মানুহ সন্ধিয়া হ'লে অকণ সন্ধিয়া লাগিলে শুই পেলাই উঠাৰ পিছত কিবা কিবি অকণ খাবলৈ বিচাৰে মই সদায় একে বস্তু নিদিওঁ বেলেগ বেলেগকৈ অকণ অকণ কেতিয়াবা বেলেগ বেলেগ বস্তু বনাই বনাই দিওঁ আৰু মই বনাই আছোঁ চাওকচোন পি সিজাই আছিলোঁ মই তাক সিজাই পেলাই দিওঁ এনেকৈ ইপিটো এয়া কোৱাচোন অঁ ৰ'ব আগৈ আছোঁ ৰ'বা মোৰো হৈ গৈছেগৈ আৰু অকণমান ৰখা নালাগে তুমি তালৈ বহাগৈ মই গৈ আছোঁ তাত বহি পেলাই শান্তিৰে সুধিমগৈ মই ব'লা অঁ এইটো হৈ গ'লগৈ অকণমান এনেকৈ জুলীয়া হৈ থাকিলে ভাল পায় শুই পেলাই উঠিলা এতিয়া ৰাইমছটো যে মায়ে যে আজি ৰাইমছ এটা তোমাক লাৰ্ণ কৰিব দিছিলে টুটা দিছিলে ওৱানটা ক'ব পাৰিবানে কোনটো ক'বা টেডিবিয়াৰ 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 এতিয়া কৈ পেলাই শুনোৱা ভুল হ'লে কিন্তু মই বেয়া পাম কোৱা টেডিবিয়াৰ টেডিবিয়াৰ টাচ এ ৰাউণ্ড টেডিবিয়াৰ টেডিবিয়াৰ টাৰ্ণ এ ৰাউণ্ড টেডিবিয়াৰ টেডিবিয়াৰ শ্ব ইয়ৰ শ্ব বাপৰে এদিনতে একদম ধুনীয়াকৈ ৰাইমছটো হৈ গ'ল আজি মায়েও শিকোৱা নাই ল'ৰাটো গুড বয় ন আইঅ এতিয়া কি খাবা তুমি মায়ে কি বনাইছে তোমালে ইপি ইপি বনাইছে তুমি ইপি কিয় খোৱা বেয়া বস্তু খাওঁ মোৰ যে সেইকাৰণে অকণমান খাই লওঁ একো হয় নেকি তোমাৰ মনটো বেয়া নেকি বাৰু পাপা আহিল জানো পাপা নাই অহা ন তুমি কৈ দিয়া যে মই ইপিখিনি খাই লওঁ মই ইপিখিনি খাই লওঁ আজি এতিয়া খাই আছে তাক মই ৰাইমছ সুধিলোঁগৈ হ'লগৈ তাৰ ৰাইমছটো শুদ্ধকৈ কৈছেগৈ আৰু মূৰটো যে ইমান আপোনাৰ উফি ইমান হৈছে নাজানো ডেণ্ড্ৰাফৰ ইমান প্ৰব্লেম হৈ গৈছে নাজানো কিন্তু কিহৰ কাৰণে মে বি চাগে পানীখিনি বহুত আইৰণ আছে সেইকাৰণে চাগে ডেণ্ড্ৰাফৰ প্ৰব্লেমটো বেছিয়ে হৈছেগৈ আগতে ইমান ডেণ্ড্ৰাফৰ প্ৰব্লেম নাছিলে আছিলে যদিও অকণমান আছিলে কিন্তু এতিয়া বেছি হৈ গৈছেগৈ পানী অকণমান আইৰণ আছে কাৰণে
এতিয়া মই ফিল্টাৰৰ পানীয়ে ব্যৱহাৰ কৰি পেলাই মূৰটো ধোৱা কৰিছোগে আগতকৈ অকণ কমিছে আপোনালোকৰ যদি কাৰোবাৰ যদি ডেণ্ড্ৰাফৰ প্ৰব্লেম আছে বহুত বেছিকৈ ডেণ্ড্ৰাফৰ প্ৰব্লেম আছে তেনেহ'লে আৰু যদি ফিল্টাৰ আছে আপোনালোকৰ ঘৰত তেনেহ'লে আৰু ফিল্টাৰৰ পানী দি ইউজ কৰিবচোন অলপ কমিব কাৰণ মোৰো সেই কমাৰ নিচিনা পাইছোগৈ আগতে মই বহিবই নোৱাৰোঁ মানুহ আছে ইমান লাজ পাওঁ এনেকৈ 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 খজুৱাই থাকিব লাগে আৰু খজুৱাই দিলে একদম হোৱাইট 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 হোৱাইটকৈ এইফালে এইফালে চব পিনে আহি পেলাই পৰি যায় এতিয়াও আছে কিন্তু ইমান নহয় কমি গৈছেগৈ আৰু মই এইকেইদিন নিউজ চাই আছিলোঁ অসমীয়া নিউজো চাওঁ মই হিন্দী নিউজো চাওঁ দুয়োটাই চাওঁ মানে কিমান বেয়া লাগে নহয়নে ইমান ভাল এজন এক্টৰ নিজে ছুইচাইড কৰাৰ তাক মাৰ্ডাৰ কৰি দিয়া হৈ গৈছে দেশ দুনিয়া কি অৱস্থা হৈ গৈছেগৈ মানে মাৰ্ডাৰ কৰি পেলাই ছুইচাইডৰ ৰোগটো দিব দি দিছেগৈ ধুনীয়াকৈ আৰু মানুহে মানিও লৈছোঁ আমি সকলোৱে যে ছুইচাইড কৰিছে কিন্তু এটা কথা মানুহে যিমানেই যি নহয় সি বহুত ষ্ট্ৰাগল কৰি পেলাই সেইটো যিটো সি এক্টৰ হৈছেগৈ বহুত ষ্ট্ৰাগল কৰি পেলাই তাৰপিছত সামান্য বস্তু এটাৰ কাৰণে মানুহে সেই সেনেকুৱা এজন মানুহে নিজৰ লাইফটো লৈ ল'ব নোৱাৰেগৈ মই যিদিনাখন নিউজটো পাইছিলোঁ সেইদিনাখন মই পূৰা হিলি গৈছিলোঁগৈ কিন্তু বহুত দুখ পাইছিলোঁ অন্তৰত কিন্তু মোৰ লগততো তাৰ একো কানেকশ্যন নাই বা এনেকুৱা হেৰিও নাই কিন্তু মই ফিল কৰিছিলোঁ পেইনটো বিকজ আমিওতো হিউমেনে হয় নহয় জানো কিন্তু আৰু মই তাৰ যিটো পবিত্ৰা ৰিষ্টা চিৰিয়েলখন আছিলে মই পূৰা চাইছিলোঁ সি যেতিয়া এৰি দিছিলে তেতিয়াও বেয়া লাগিছিলেগৈ কিন্তু সেইখন তথাপিও চাইছিলোঁ মই এৰাৰ পিছতো সি এৰাৰ পিছতো চাইছিলোঁ আৰু সুশান্তৰ চিনেমা মই আপোনাৰ চিচিঅ'ৰ এখন নাই চোৱাগৈ এনেই ৰাপ্তাখন চাইছোঁ পি কে চাইছোঁ আৰু আগতে এখন যে বনাইছে কাই পোচে এইখন চাইছিলোঁ এইকেইখনে চাইছিলোঁ মই তাৰ চিনেমা সুশান্ত সিং ৰাজপুতৰ চিনেমা একেখনে চাইছিলোঁ আৰু বাকী তেনেকৈ মই চিনেমা নাচাওঁগৈ মই হলত চিনেমা চাবলৈ মোৰ বহুতে ভয় লাগে মই সেইকাৰণে চিনেমা হললৈ চাবলৈ নাযাওঁ যদি কেতিয়াবা ধৰক ক'ৰবাত যদি ধৰক পাওঁ চাবলৈ কাৰোবাৰ ঘৰত বা মোৰ নিজৰ ঘৰতে যদি কেতিয়াবা পাওঁ বা মোবাইলতেই হওক সেনেকৈয়ে মই চাই লওঁ কিন্তু মই হলত মই চিনেমা চাব যাব নোৱাৰোঁ মোক বিৰাট ভয় লাগে আন্ধাৰত মই বহিব নোৱাৰোঁগৈ সেইবাবে মই নাযাওঁগৈ আৰু এতিয়া একচুৱেলি এটা ভাল লাগিছে সকলো নিউজ চেনেলতে সেই কথাটো কৈয়ে আছে বা উলিয়াই থাকিব লাগে সেনেকৈয়ে ঠিক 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 হয় যেতিয়াও আজি ঠিক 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 কৰি দিছেগৈ হিউমেন হয় আমি সকলো হিউমেন হয় ছাপোৰ্ট কৰিব লাগে অকল সুশান্ত সিং ৰাজপুতৰ কেছটোৱেই নহয় আমাৰ অসমৰ যিটো যি দুগৰাকী মানুহ মব লিঞ্চিঙৰ কাৰণে ঢুকাইছিলে যেনেকৈ অভি আৰু নীলোৎপল তেওঁলোকৰ হকেও আমি মাত মাতিব লাগে নহয় জানো কিন্তু কোনে মাত মাতিব কাৰোতো সময়েই নাই সেনেকুৱা হৈ গৈছেগৈ আৰু আমাৰ ধৰক ইউটিউবাৰবোৰে ফেমিলি লৈ পেলাই আমি ইউটিউব কৰি আছোঁ চ' এইবোৰ কথা উলিয়াই নহয়গৈ সেইবাবে মেবি কেছটো অলপমান পিছুৱাই আছেগৈ আৰু এতিয়া যিধৰণে সুশান্ত সিং ৰাজপুতৰ কেছটো হেৰি হৈ আছে মই ভাবোঁ সোনকালেই মানে যোনে এইটো কাম কৰিছে তাক যোনে মাৰ্ডাৰ কৰিছে সি কালপ্ৰিটটো ওলাব আৰু সিয়াক একদম মানে বেয়াকৈ শাস্তি দিব লাগে কাৰণ ইমান ধুনীয়া এজন ল'ৰা ইমান চোকা ল'ৰা ইমান পঢ়াত ভাল আৰু সি ইমান ভাল স্বত্তেও সি নিজৰ সি ইঞ্জিনিয়াৰ হ'ব পাৰিলেহেঁতেন নহ'লে বা এষ্ট্ৰনট হ'বলৈ পাৰিলেহেঁতেন সেইটো নহৈ পেলাই সি এক্টিং কেৰিয়াৰত আহিছে বিকজ হি লাইকছ টু এক্টিং কৰিব পাৰে কৰিব বিচাৰে কাৰণে আহিছে নিজৰ ড্ৰিমটো ফুলফিল কৰিছে চ' তেনেকুৱা এজন মানুহক যদি সেনেকৈ মাৰ্ডাৰ কৰি পেলাই ছুইচাইডৰ ৰূপ দিয়া যায় কেনেকুৱা কথা নহয় জানো আৰু আজিকালি মানুহবোৰ একদম বিশ্বাস কৰিব নোৱাৰি আপোনাৰ ওচৰত যিবোৰ মানুহে থাকে সেইবোৰে চবতছে হাৰ্মফুল হয় আৰু আই হোপ চ' জল্দিকৈ জল্দি সুশান্ত সিং ৰাজপুতৰ যোনে মাৰ্ডাৰ বা কালপ্ৰিট হয় সি সোনকালে এৰেষ্ট হওক আৰু তাক একদম ভালদৰে এসেকা দিব লাগে আৰু একচুৱেলি এনেকুৱা মানুহক ৰাইজৰ হাতত গতাই দিব লাগে গতাই দি লৈ ইহঁতক ঠিকছে এসেকা দি ল'ব লাগে তাৰপিছতহে পুলিচক গতাব লাগে এনেকুৱা মানুহক আৰু আজি ব্লগটো মই ইয়াতে শেষ কৰি দিওঁ আৰু সন্ধিয়া হৈ গ'ল মানুহজন আহিছিলে কিন্তু দুপৰীয়া ভাত নাখালেগৈ সময় নাই বাবে আহি পেলাই গুচি গ'লগৈ চ' এতিয়া সন্ধিয়াই লাগিলগৈ
সো আজি ব্লগটো ইয়াতে আমি সমাপ্ত কৰিলো মই তেনে হলে আন এটি ভিডিও আপোনালোক আকৌ লগ পাম চাই থাকিব আমাৰ ভিডিওবোৰ